বন বিভাগৰ ছত্ৰছায়াতে সিমেন্ট কোৱাৰিত অবৈধ খনন। বিনা চালানত ৰাষ্ট্ৰীয় ঘাইপথেদি চলিছে শ শ বালি কঢ়িওৱা ডাম্পাৰ। অচিনাক্ত ব্যক্তিৰ নামত দিয়া ৰচিদ লৈয়ে চলিছে বেহা। ধেমাজি জিলা বন বিভাগৰ বৰমূৰীয়া বিষয়াৰ দুৰ্নীতিপৰায়ণ নীতিৰ কাৰণে জিলাখনৰ চিমেণ্ট চাপৰি কোৱাৰীত বিনা চালানতেই প্ৰতিদিনে শিল বালি কঢ়িওৱা শ শ ডাম্পাৰ বিনা চালানত 15 নং ৰাষ্ট্ৰীয় ঘাইপথেদি চলি আছে। যোৱা নৱেম্বৰৰ 10 তাৰিখৰ কথা। এমট্ৰনৰ জৰিয়তেই বন বিভাগে নিবিদা আহ্বান কৰা হৈছিল। 16 গৰাকী ব্যক্তিৰ ভিতৰত লিকাবালি কোৱাৰী বিৰাট বসুমতাৰী আৰু চিমেণ্ট কোৱাৰী বিজু কুম্বেং নিবিদা লাভ কৰিছিল যদিও বিভাগীয় আখোৱাৰ কাৰণে বন বিভাগে জমা লোৱা নাছিল টকাখিনি। বন বিভাগে লিকাবালিৰ কোৱাৰী বন্ধ কৰি চিমেণ্ট কোৱাৰীক দিলে বিনা চালানত চলিবলৈ গাড়ী। দৈনিক এনেদৰে এতিয়া শ শ ডাম্পাৰ বিনা চালানত চলি থকাৰ মাজতেই পোহৰলৈ আহিছে এই তথ্য। নীতি বহিৰ্ভূতভাৱে বিভাগৰ চকুত ধূলি দি এনেদৰে এই ব্যৱসায় অব্যাহত ৰাখিছে এইসকল ডাম্পাৰৰ চালকে। আমি সকলো ক্ষেত্ৰত বিজু কুম্বাং নামৰ ব্যক্তিজনে আমাৰ চিমেণ্ট নদীৰ আমাৰ কোৱাৰী নিবিদা লাভ কৰাৰ পিছতে তেখেতে চৰম মইমতালি আৰু সম্পূৰ্ণৰূপে ইলিগেল কাম কৰি আছে। তেখেতে নিবিদা লাভ কৰাৰ পিছতে অবৈধভাৱে খনন কৰি যিহেতু তেখেতৰ ৱৰ্ক পাৰ্মিট তেখেতে আজিলৈকে পোৱা নাই কিন্তু অবৈধভাৱে খনন কৰি তেখেতে চিমেণ্ট নদীৰ দুয়োকাষে তেখেতে দলঙৰ খুঁটাৰ কাষতো তেখেতে খনন কৰি অবৈধভাৱে সম্পূৰ্ণ বন বিভাগ তথা প্ৰশাসনক চকু ধূলি দি তেখেতে দৈনিক 300ৰ পৰা 400খন ট্ৰাক ডাম্পাৰত চেণ্ড গ্ৰেভেল শিল বালি লৈ তেখেতে বেপাৰ কৰি আছে। কিন্তু বিজু কুম্বাং নামৰ এজন ব্যক্তিয়ে অতি মইমতালিৰে আৰু দমভালিৰে এই কোৱাৰীটো কিছুদিনৰ পৰা চলাই আছে। মই বাধা দিয়া স্বত্তেও মোক তেওঁলোকে ভয় ভাবুকি দেখুৱাইছে। অৰুণাচলৰ চালান ব্যৱহাৰ কৰি অসমৰ বনজ সম্পদ লুণ্ঠন ৰাজৰে অৰুণাচলক ৰাজহ দিচহকী কৰিব বিচৰা এই কাৰ্যক কোনো পধ্যেই মানি নোলোৱাৰো হুংকাৰ দিছে বিভিন্ন দল সংগঠনে। ব্যুৰ' ৰিপৰ্ট, ঈশান নিউজ